हेलो एवरीवन, आज आमी क्लास नाइनर अ विजिट टू काजीरंगा एंड शिवसागर नामर लेसन टू पढ़ू अह। आई वुड लाइक टू वेलकम एवरीवन टू माय चैनल संगीता स्टडी आसाम एंड योर टीचर फॉर टुडे इज संगीता फुकन। अहसुन इतना तुम लोगों किताबखनर प्रतिटो पेज आमी साउ भालके लेसन टू बुझार आगते अ विजिट टू काजीरंगा एंड शिवसागर नामर लेसन टूर एक खेला होल पेज and its view of Kaziranga and Shivsagar. So now let's proceed to the lesson. My lesson to parhai jwar logote difficult words bila koi jam aru proti to paragraph re artho koi jam tumaluke mon di jaba. Lohit and Trisha got up early in the morning before their mother could wake them up. Usually they loved to sleep till late in the morning when they had no school. But that morning, they were too excited to sleep. Their parents would be taking them to Shivsagar. On their way, they would spend the night at Kaziranga. Every year in the past, during their school holidays, their father took them to different places. Sometimes outside Assam, sometimes within Assam. Assam is a unique land with tea gardens and ancient temples, national parks, historical monuments and whatnot. Their father said, "You should know your own state." Protito line bujai jwat koi moi paragraph wise to malakok bujai jam. First paragraph to dami lesson to ruta character of ikhaya gompai. So ruta soritra etahol Lohit aru etahol Trisha. Hihon duite hidnakhon oindinot koi besi khunkale uthile. Hetra maake uthwar agote hioti har pale. সাধাৰণতে যিদিনা বিদ্যালয় বন্ধ থাকে সিহঁতি দেৰিলৈকে শুই থাকি ভাল পায়। কিন্তু সেইদিনা ৰাতিপুৱা সিহঁত ইমান উত্তেজিত হৈ আছিল যে সিহঁতে শুব পৰা নাছিল। সিহঁতৰ মাক দেউতাকে সিহঁতক শিৱসাগৰলৈ নিবলৈ ওলাইছিল। ৰাস্তাত সিহঁতে এৰাতি কাজিৰঙাত কটাব বুলিও সিহঁতি এটা প্লেন কৰিছিল। প্ৰত্যেক বছৰে বন্ধত সিহঁতৰ দেউতাকে সিহঁতক বিভিন্ন ঠাইলৈ ফুৰাবলৈ নিছিল, কেতিয়াবা অসমৰ বাহিৰলৈ বা কেতিয়াবা অসমতে। সিহঁতৰ দেউতাকে কৈছিল যে অসম এখন অতুলনীয় ঠাই য'ত কি নাই, চাহ বাগিচা, পুৰণি মঠ মন্দিৰ, ৰাষ্ট্ৰীয় উদ্যান, পৌৰাণিক স্মৃতিচিহ্ন আৰু লগতে কৈছে যে তোমালোকে তোমালোকৰ নিজৰ ৰাজ্যখনৰ বিষয়ে জনা উচিত। এনেধৰণৰ এটা উপদেশ লোহিত আৰু ত্ৰিষাৰ দেউতাকে সিহঁত দুয়োটাক দিয়ে ফাৰ্ষ্ট পেৰেগ্ৰাফটোত। এবাৰ আহা আমি ছেকেণ্ড পেৰাগ্ৰাফটো পঢ়ো। লাষ্ট ইয়াৰ দে হেড ভিজিটেড দেয়াৰ আংকল হু লিভড ইন তেজপুৰ। বোথ লোহিত এণ্ড ত্ৰিষা এনজয়ড দেয়াৰ ষ্টে দেয়াৰ চ' মাছ দেট দে ৱান্টেড টু গ' আগেইন দেয়াৰ। বাট দেয়াৰ ফাদাৰ ছেইড, "দিছ টাইম আই উইল টেক ইউ টু শিৱসাগৰ." এই পেৰাগ্ৰাফটোৱে বুজাইছে যে যোৱা বছৰ তেওঁলোক তেজপুৰলৈ গৈছিল নিজৰ খুৰাকৰ ঘৰলৈ ফুৰিবলৈ। কিন্তু লোহিত আৰু ত্ৰিষাই দুয়োৱে তাত ইমান বেছি ভাল পালে যে সিহঁতি এই বছৰো আকৌ তালৈ যাবলৈ বিচাৰিছিল। কিন্তু সিহঁতৰ দেউতাকে কৈছিল যে এইবাৰ তেখেতে তেওঁলোকক শিৱসাগৰলৈ লৈ যাব। নাও লেট চি দ্য নেক্সট পেজ। হোৱাটছ দেয়াৰ টু চি ইন শিৱসাগৰ? Let's go to uncle's house in Tejpur. Don't you want to see a new place? You had already seen Tejpur. We will go there again someday, but this time let me take you to Shivsagar. Their father said, "Let me tell you about the place. It was formerly known as Rongpur. It was the capital of the Ahom kings from 1699 to 1788. You can see many tanks, many palaces and beautiful temples of that period of time. You will love to see them. On our way, we can stay for a night at Kaziranga," their mother suggested. "Oh, lovely," Lohit said, clapping his hands. "We can take an elephant ride and see the rhino." Ekita line koise je Lohite kole Shivsagarot sabolai ki ase tat koi hihoti তেজপুৰত থকা খুৰাকৰ ঘৰলৈ যাবলৈ বিচাৰে, লোহিতে তেনেধৰণে ক'লে। তেতিয়া সিহঁতৰ দেউতাকে তেতিয়া সিহঁতক ক'লে যে তোমালোকে এখন নতুন ঠাই চাব নিবিচাৰানে? তোমালোকে ইতিমধ্যে তেজপুৰ দেখিছা আৰু অইনবাৰ কেতিয়াবা আকৌ আমি তেজপুৰলৈ যাব পাৰিম।
দেউতাকে লগতে কলে যে এবাৰ তোমালোকক মই বা আমি শিবসাগৰলৈ নিবলৈ ওলাইছোঁ আৰু কৈছে যে সেই ঠাইখনৰ বিষয়ে তোমালোকে জনাটো উচিত। শিবসাগৰৰ আগৰ নামটো আছিলে ৰংপুৰ আৰু আৰু 1699ৰ পৰা 1788লৈকে এই সময়ছোৱাত ৰংপুৰখন বা শিবসাগৰখন আছিল আহোম ৰজাসকলৰ ৰাজধানী। দেউতাকে আকৌ কয় যে লোহিত আৰু তৃষাক সেই সময়ৰ বিভিন্ন পুখুৰী বা ৰাজপ্ৰসাদ ধুনীয়া মঠ মন্দিৰ এইবিলাক দেখুৱাবলৈ দেউতাকে বিচাৰে আৰু সেই গতিকে দেউতাকে তালৈ তেওঁলোকক লৈ যাবলৈ বিচাৰে। বাটত তেখেতলোকে কাজিৰঙাত এৰাতি থাকিব পাৰিব বুলি সিহঁতৰ মাকে উনুকিয়াই দিয়ে আৰু লোহিতে হাত চাপৰি দি কৈছিল যে খুব ভাল কথা, সিহঁতে তেতিয়া হাতীৰ পিঠিত উঠি গড় চাব পাৰিব। এজ দ্য ডে অফ দেৰ ভিজিট ডনড, লোহিত এণ্ড তৃষা গ্ৰিউ এক্সাইটেড। দে উড গেট টু চি বোথ কাজিৰঙা এণ্ড ৱৰ্ল্ড ৰেনাউন নেশ্যনেল পাৰ্ক and Sipsagar, a famous historical town. তেওঁলোকৰ ভ্ৰমণৰ দিনা ৰাতিপুৱা লোহিত আৰু তৃষা দুয়োৰে খুব আনন্দ হৈছিল কাৰণ তেওঁলোকে গম পাইছিল যে সিহঁতি দেখিবলৈ পাব পৃথিৱী বিখ্যাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বুৰঞ্জী প্ৰসিদ্ধ নগৰ শিৱসাগৰ। দ্য মৰ্ণিং এৰাইভড এণ্ড দে ষ্টাৰ্টেড দেৰ জাৰ্ণি ইন দেয়াৰ অ'ন কাৰ, বাই আৰ্লি আফটাৰনুন দে ৰিচড কাজিৰঙা। সেইদিনা ৰাতিপুৱাই তেওঁলোকে নিজৰ গাড়ীত যাত্ৰা আৰম্ভ কৰিছিল আৰু আবেলি হোৱাৰ আগেয়ে তেওঁলোকে কাজিৰঙা পাইছিলগৈ। ৱেক আপ, দেৰ মাদাৰ কল্ড আউট, উই হেভ এৰাইভড। লোহিত এণ্ড তৃষা, হু হেড ফলন এ স্লীপ অন দ্য বেক ছিট অফ দ্য কাৰ, ৱক আপ। দে চেকড ইন এট এ হোটেল দেট হেড এ লাৰ্জ কম্পাউণ্ড। আফটাৰ ফ্ৰেছনিং আপ, দে চেট অন দ্য চেয়াৰ cane chair in one corner of the veranda and started to enjoy the greenery around. Olop homoy joar pisot hihoti kajiranga puar pisot make lohitar trisha duitake uthai dile karon lohitar trisha duitar tuponi gusi goisil back seatot garir bohi aru tar pisot hihoti ekhon khub dhuniya hotelot check in korile aru tar pisot hotelor bahirot betor sokit bohi সেই সুন্দৰ পৰিৱেশ, সেউজীয়া পৰিৱেশ লোহিত আৰু তৃষাই উপভোগ কৰিলে। কেন উই গ' টু চি দ্য ৰাইনো নাও, লোহিত আস্কড। নো, নট টুডে, উই উইল গ' টুমৰো আৰ্লি ইন দ্য মৰ্ণিং, হিজ ফাদাৰ ছেইড। লোহিতে দেউতাকক ক'লে যে দেউতা, আজি আমি ৰাইনো চাবলৈ গড় চাবলৈ যাব পাৰিমনে? তেতিয়া দেউতাকে লোহিতক উত্তৰ দিলে যে নোৱাৰোঁ, আমি কাইলৈ ৰাতিপুৱা যাম। অন এলিফেণ্ট বেক আস্কড লোহিত, হিজ আই শ্বাইনিং উইথ এক্সাইটমেণ্ট। লোহিতে দেউতাকক ক'লে যে আমি হাতীৰ পিঠিত উঠি যাম। এই কথাকেইটা কওঁতে লোহিতৰ চকু জিলিকি উঠিছিল। ইয়েছ, হিজ ফাদাৰ স্মাইল, দেউতাকে হাঁহি উত্তৰ দিলে যে অঁ। কাজিৰঙা ইজ কল্ড দ্য নেশ্যনেল পাৰ্ক, হোৱাট ইজ দ্য নেশ্যনেল পাৰ্ক, লোহিত আস্কড। লোহিতে ক'লে যে কাজিৰঙা এখন নেশ্যনেল পাৰ্ক বুলি কোৱা হয়, ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয়। কি কাৰণে তাক ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয়? ইট ইজ এ পাৰ্ক দেট ইজ ইউজ ফৰ কনজাৰ্ভেশ্যন পাৰ্পাছেছ, উই হেভ দ্য ৰেয়াৰ ওৱান হৰ্ণ ৰাইনচাৰাছ দেট উই নীড টু কনজাৰ্ভ। দেউতাকে উত্তৰ দিয়ে যে ৰাষ্ট্ৰীয় উদ্যানখনত আচলতে জীৱ জন্তু সংৰক্ষণ কৰি ৰখা হয়, সংৰক্ষিত কাৰণত তোমাৰ জীৱ জন্তুবোৰ ৰাষ্ট্ৰীয় উদ্যানখনত ৰখা হয় আৰু এই ৰাষ্ট্ৰীয় উদ্যানখনত এশিঙীয়া গড় পোৱা যায় আৰু সেইবাবে পৃথিৱী বিখ্যাত। আৰ দেৰ অনলি ৰাইনোজ ইন দ্য বিগ পাৰ্ক, আস্কড লোহিত। অফক'ৰ্ছ নট, ইউ চিলি বয়, লাফড হিজ ছিষ্টাৰ, দেৰ আৰ এলিফেণ্টছ এণ্ড বাৰ্ডছ টু। দেউতাকক লোহিতে সোধে যে অকল কি গড়হে আছে নেকি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত? দেউতাকে তেতিয়া উত্তৰ দিয়ে যে নহয়, গড়ৰ বাদেও আৰু বহু জীৱ জন্তু আছে, যেনে চৰাই চিৰিকটি আৰু হাতী। In fact, it is a park gifted with a variety of flora and fauna, and it is the home to animals like wild water buffaloes, Indian wild boar, sambar, barking deer, hog deer, leopard, Indian grey mongoose, white-browed gibbon, and said their mother. Titya maake lohitar trishak koi je Kajiranga Rashtriya Udyanat
গড়েই নহয়, তাৰ বাদেও বহুত গছ গছনি আৰু বন্যপ্ৰাণী আছে। ইয়াত বিভিন্ন ধৰণৰ প্ৰাণী যেনে বনৰীয়া মহ, বনৰীয়া গাহৰি, হৰপহু, হৰিণা, নাহৰ ফুটুকীয়া বাঘ, হলৌ বান্দৰ, হোৱাইট গিবন এনেকুৱা ধৰণৰ, হোৱাইট ব্ৰাউড গিবন এনেকুৱা ধৰণৰ কিছুমান জীৱ জন্তু তাত আছে। এণ্ড মাংকিজ, লোহিত কুইকলি পুট ইন, "Yes, you will be one more of them," said his sister laughing. লোহিতে সুধিলে, বান্দৰ আছেনে তাত? তেতিয়া লোহিতৰ বায়েক তৃষাই কয় যে আছে, আৰু তুমিও গৈ পেলাই তাৰে বান্দৰৰ মাজৰ এটা হ'বাগৈ। "There are lots of capped langurs, also called leaf monkeys. Are there any snakes?" Trisha asked. ইয়াৰ উপৰি তৃষাই সোধে যে তাত সাপ আছেনে, আৰু তৃষাই উত্তৰ আৰু এটা কথা লোহিত কয় যে তাত টুপি পিন্ধা বান্দৰ দেখিবলৈ পোৱা যায়। "Yes," said their mother, "and tortoises. Do you know Kaziranga is a World Heritage Site? The UNESCO declared Kaziranga a World Heritage Site in 1985, their father said. এবাৰ দেউতাকে সিহঁতক ক'লে যে তোমালোকে জানানে যে কাজিৰঙা এখন ৱৰ্ল্ড হেৰিটেজ ছাইট হয়, আৰু 1985ত কাজিৰঙাক ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে মানি লৈছিল। মিনিং আক্সড লোহিত, মিনিং হি এক্সপ্লেইন দ্য প্লেচ দেট ইজ লিষ্টেড বাই দ্য ইউনেস্কো এজ অফ স্পেচিয়েল চিগনিফিকেন্স। দ্য ইউনেস্কো ফিলছ দ্য নিড টু প্ৰিজাৰ্ভ such sites in the internet interest of international community. এই লাইন কেইটাই বুজাইছে যে লোহিত আৰু তৃষাক দেউতাকে পাছত বুজায় যে ইউনেস্কোৱে আচলতে অনুভৱ কৰে যে আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ৰ স্বাৰ্থৰ খাতিৰত এনেধৰণৰ ঠাইসমূহক সংৰক্ষণ কৰাৰ প্ৰয়োজন, আৰু কাজিৰঙা তেনে এটুকুৰা ঠাইৰ ভিতৰত পৰে। সেই গতিকে কাজিৰঙাক ইউনেস্কোৱে সংৰক্ষণ কৰাত যথেষ্ট গুৰুত্ব দিছে। "হোৱাট ইজ দ্য ফুল ফৰ্ম অফ দ্য ইউনেস্কো?" লোহিত আস্কড। "আই নিউ ইট বাট ফৰগট," তৃষা ছেইড, "ইট ইজ ইউনাইটেড নেশ্যনছ, ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন, মম পুট ইন." এবাৰ লোহিতে কয় ইউনেস্কোৰ ফুল ফৰ্মটো কি, তৃষাই ক'বলৈ বিচাৰিছিল কিন্তু আধাতে পাহৰি থাকিল। তাই আৰম্ভ কৰিলে ইউনাইটেড নেশ্যনছ বুলি, আৰু মাকে তৃষাক মনত পেলাই শুধৰাই দিয়ে যে ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন হ'ল ইউনেস্কোৰ ফুল ফৰ্ম। "হাউ অল্ড ইজ দিছ পাৰ্ক, মা?" "একচুৱেলি দ্য পাৰ্ক অফ কাজিৰঙা এজ এ প্ৰটেক্টেড এৰিয়া কেন বি ট্ৰেচড বেক টু 1904. There is a long story behind it." "Tell us the story, ma," said Trisha, who was always curious to know about places. Ebar hiote mako khudile je Kaziranga khon kiman purona hoy protected area hisabe. Tite ma ke uttor diye je Kaziranga khon protected area hisabe 1904 pra rakha hoise aru yar loipela eta dighol kahini ase. তৃষাই তেতিয়া মাকক ক'লে যে মা, কাহিনীটো আমি জানিব বিচাৰোঁ, তুমি কোৱাচোন। "ৱেল, ইন 1904 মেৰী কাৰ্জন ভিজিটেড কাজিৰঙা। শ্বি ৱাজ দ্য ৱাইফ অফ লৰ্ড কাৰ্জন, দ্য দেন ভাইচৰয় অফ ইণ্ডিয়া। শ্বি হেড হাৰ্ড দেট কাজিৰঙা ৱাজ ফেমাছ ফৰ ৰাইনোজ, বাট শ্বি কুড নট ফাইণ্ড আ ছিংগল ৰাইনো দেৰ। শ্বি ৰিকুৱেষ্টেড হাৰ হাজবেণ্ড টু টেক মেজাৰ্ছ ইমিডিয়েটলি টু প্ৰটেক্ট দ্য ৰাইনোজ। Soon after, in 1905, the Kaziranga proposed reserve forest was created. Slowly the park grew in size. In 1916, it was named Kaziranga Game Sanctuary. Visitors were allowed to enter the park. Hunting was strictly prohibited. Then in the 1950s, the name was again changed." Trisha aru Lohitar maake ebar hihotok koy যে 1904ত মেৰী কাৰ্জন কাজিৰঙালৈ ভ্ৰমণ কৰিবলৈ আহিছিল। তেতিয়া লৰ্ড কাৰ্জনৰ পত্নী আছিল তেখেত, আৰু সেই সময়ত লৰ্ড কাৰ্জন ভাৰতবৰ্ষৰ ভাইচৰয় আছিল। তেওঁ শুনিছিল যে কাজিৰঙাৰ গড়ৰ বাবে বিখ্যাত, কিন্তু তেওঁ তাত এটাও গড় বিচাৰি পোৱা নাছিল। তেওঁ তেতিয়া নিজৰ হাজবেণ্ডক
বহুত অনুরোধ কৰিছিল যে গড়বোৰ সোনকালেই সংৰক্ষণৰ মানে চেষ্টা কৰিব লাগে আৰু সেইবাবে 1905ত কাজিৰঙা সংৰক্ষিত বনাঞ্চল কৰাৰ প্ৰস্তাৱ গৃহীত হ'ল। লাহে লাহে উদ্যানখন আকাৰ বাঢ়িবলৈ লয় আৰু 1916ত ইয়াক কাজিৰঙা খেল অভয়াৰণ্য নামেৰে নামকৰণ কৰা হয়। ভ্ৰমণকাৰীসকলক ইয়াত প্ৰৱেশ কৰাৰ অনুমতি দিয়া হৈছিল আৰু স্বীকাৰ কৰা নিষিদ্ধ কৰিছিল। পাছত 1950ত ইয়াৰ নামটো পুনৰ সলনি কৰা হৈছিল। ৱাই ডিডন্ট দে লাইক দ্য নেম আস্কড লোহিত। একচুৱেলি গেম অলছো মিনছ এনিমেলছ হাণ্টেড ফৰ স্পৰ্টছ এণ্ড ফুড। দেট উড নট বি এ নাইচ নেম ফৰ এ পাৰ্ক ৱে ইউ ৱণ্ট টু কনজাৰ্ভ এনিমেলছ উড ইট। So it was renamed Kaziranga Wildlife Sanctuary in 1950 by P.D. Stracey, the forest conservationist of that time. It was in 1974 only that Kaziranga was designated a national park. Trisha said, "Now it would be more interesting to see the park." The next morning, they entered the park on elephant back. The grasses were so tall that if they had not been on elephant back, they would probably have got lost. But from the huge animal's back, they were able to view the vast expanses of the park. There were marshes here and there. Line kitar joriyote lekhoke amak bujhaise jetia lohite makok khudile je kajirongar nam tu kyo holua hol nam tu pasondo hua nasil niki tetia make lohite aru trishak bujhay koy je asolote খেল মানে খাবলৈ জন্তু চিকাৰ কৰাও বুজায়। য'ত প্ৰাণীসমূহক সংৰক্ষণ কৰা হয় তাত এনেধৰণৰ নামে শোভা পায় জানো। গতিকে 1905 চনত পি ডি ষ্ট্ৰেচিৰ দ্বাৰা যি সেই সময়ৰ বন সংৰক্ষক আছিল তেখেতে পুনৰ নামটো কাজিৰঙা অভয়াৰণ্য ৰাখিছিল। 1974 চনত ইয়াক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ সলনি আকৌ কৰা হয়। লুক লুক লোহিত শাউটেড এক্সাইটেডলি দেৰ ইজ এ ৰাইনো অহ আনাডাৰ স্মল ৰাইনো কেন উই গ' ক্লোজাৰ দেটছ আ মাদাৰ ৰাইনো উইথ হাৰ বেবী দ্য গাইড ছেইড শ্বি উড নট লাইক এনি ওৱান টু গ' নিয়াৰ হাৰ ৱেন শ্বি ইজ উইথ হাৰ বেবী শ্বি ইজ ভেৰি প্ৰটেক্টিভ টুৱাৰ্ডছ হাৰ বেবী Near a water body, they saw some birds. Look at those birds, how beautiful they are, mother said. She took out the binocular to have a closer view. Wow, there is a rhino near the birds. Let me see, Lohit said, taking the binocular from his mother. Oh yes, but ma, if the rhino catches those birds, he will eat them up, Lohit said. Lohite uttejit hoi siorisil, swa swa ho tu. গড় আৰু এটা সৰু গড় সিহঁতি ওচৰলৈ যাব পাৰিবনে তেনেকৈ মাকক সুধিছিল। তেতিয়া সিহঁতৰ গাইডজনে কৈছিল যে সেইটো মাক আৰু তাইৰ পোৱালী গড়। তাইৰ পোৱালীটো যেতিয়া তাইৰ কাষত থাকে তাইৰ কাষলৈ কোনো যোৱাটো পচন্দ নকৰে। তাই নিজৰ পোৱালীটোক লৈ খুব চিন্তিত। পানীৰ কাষত তেওঁলোকে কেইটামান চৰাই দেখা পাইছিল। মাকে কৈছিল যে সৌ চৰাইবোৰলৈ চোৱা ইমান ধুনীয়া। তেওঁ দূৰবীনটো উলিয়াই দৃশ্যটো ওচৰৰ পৰা চাইছিল আৰু কৈছিল যে বাহ চৰাইবোৰ ওচৰত এটা গড় আছে। লোহিতে তেতিয়া মাকৰ পৰা দূৰবীনটো কাঢ়ি লৈছিল আৰু মাকক কৈছিল যে মোক চাবলৈ দিয়া। অঁ হয়তো কিন্তু মা যদি গড়টোৱে চৰাইকেইটা ধৰি খাই পেলায় তেতিয়া কি হ'ব এনেধৰণৰ প্ৰশ্ন এটা লোহিতে তেতিয়া মাকক কৰিছিল। ত্ৰিশা লাফ্ড চিলি বয় Don't you know that rhinos are herbivorous? Herbivorous meaning Lohitax, meaning his sister explained, they eat only grasses. Trisha Lohitar kothat khub hahi uthil aru tai kole je tumi na jana neki je gor bilak herbivorous hoy mane hiuti okol ghah bon khai jiai thake. And they also eat leaves, fruits, water plants and branches of shrubs, added their mother. They do not eat flesh. আৰু তেতিয়া মাকে সিহঁতক বুজাই কয় যে গড়ে আচলতে গছৰ পাত ফল মূল পানীত থকা গছ বন লতা ইত্যাদিবিলাক খাই পেলাই জীয়াই থাকে। সিহঁতি মাংসভোজী নহয়।
Wow, Trisha exclaimed, looking through the binocular. There's another rhino in the water. Titiya Trishae binocular to loi pele salot dekhe je aru eta rhino panit ase. Lohit laughed. Now who is silly? Rhinos cannot be in the water. They are so heavy that they will get drowned. You must have seen some big branches in the water. Trishae jitiya durbin tu sai theory uthil je ba panit aru eta gor dekhise tai jitiya lohite tai upor hahisil je burbok gor panit thakibo noare karan gor bohut beshi godhur hoy gor panit thakile dubi jabo nichoy tumi sagoi eta gosor dal dekhila panit. In fact, rhinos are very good swimmers, father said. In the afternoon when it is very hot, they get into the lakes and ponds to cool down. Titiya deutake kole je rhino bilak bahut bhal swimmer hoy ati bahut bhal haturibo pare jitiya pas bela samoyot bahut beshi gorom thake rhino bilak khoti panit khumai thake nijor body tu thanda kori rakhe. Further in, they spotted a deer. It was an exciting trip for them and they were lucky to see quite a number of animals and birds in the park as they passed through the thickets of tall elephant grass and short grasses. They were delighted at the sight of the breathtaking array of flowers like water lilies, lotus and water hyacinth. Their mother had remarked, the flora truly added to the charm of the park. এই লাইনকেইটাত বুজাইছে যে সিহঁতৰ এই ট্ৰিপটো বহুত বেছি ভাল আছিল, সিহঁতি বহুত লাকি অনুভৱ কৰিলে যে সিহঁতি বহুত জীৱ জন্তু এই ট্ৰিপটো দেখিবলৈ পালে আৰু কাজিৰঙাৰ ভিতৰত সিহঁতি বিভিন্ন ধৰণৰ ফুল দেখিব পালে, জংঘলী ফুল যেনে ৱাটাৰ লিলিজ, লোটাছ ইত্যাদি পানীত হোৱা বিভিন্ন ফুল, আৰু এই ফুলবিলাকে কাজিৰঙা খন দেখিবলৈ আৰু বেছি ধুনীয়া কৰি তুলিছিল. দে অলছো লাৰ্ণ ডেট এপাৰ্ট ফ্ৰম বিং হোম টু টু থাৰ্ড অফ দ্য ৱৰ্ল্ডছ গ্ৰেট ওৱান হৰ্ণ ৰাইনোজ, কাজিৰঙা নেশ্যনেল পাৰ্ক হেজ দ্য হায়েষ্ট ডেনচিটি অফ টাইগাৰ্ছ এমং দ্য প্ৰটেক্টেড এৰিয়া ইন দ্য ৱৰ্ল্ড এণ্ড ৱাজ ডিক্লেয়াৰ্ড এ টাইগাৰ ৰিজাৰ্ভ ইন 2006. সিহঁতি আৰু এটা কথা গম পালে যে পৃথিৱীৰ যিমানখিনি গড় আছে তাৰ টু থাৰ্ড কাজিৰঙাতেই আছে, কিন্তু তাৰ উপৰিও এটা গম পালে যে 2006 চনত টাইগাৰ ৰিজাৰ্ভ হিচাপে কাজিৰঙা নেশ্যনেল পাৰ্কক এটা টাইটেল দিয়া হৈছিল, কাৰণ কাজিৰঙা নেশ্যনেল পাৰ্কত হায়েষ্ট ডেনচিটি অফ টাইগাৰ্ছ আছে, যিমান প্ৰটেক্টেড এৰিয়া আছে পৃথিৱীত সকলো প্ৰটেক্টেড এৰিয়াৰ ভিতৰত কাজিৰঙাতে আটাইতকৈ বেছি বাঘ আছে, সেই গতিকে কাজিৰঙাক টাইগাৰ ৰিজাৰ্ভৰ নামো দিয়া হৈছিল 2006 চনত. Though they could not see tigers because of the tall grass they provided, very good camouflage. Their presence can be felt everywhere as they leave Pagma. কাজিৰঙাৰ ভিতৰত বহুত দীঘল দীঘল ঘাঁহ বন আছিলে যাৰ ফলত সিহঁতি বাঘ নেদেখিলে, কিন্তু ধৰিব পৰা গৈছিল যে বাঘৰ চাপবিলাক বিভিন্ন জেগাত আছিলে আৰু সিহঁতি সেই কথা ধৰিব পাৰিছিল যে তাত বাঘ আছে। ইমানতে আমি আমাৰ ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰৰ পাৰ্ট ওৱান, মানে ভিজিট টু কাজিৰঙা পাৰ্টটো আমি কমপ্লিট কৰিলোঁ। ছেকেণ্ড পাৰ্টটো আমি শিৱসাগৰ পাৰ্টটো, ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ নামৰ লেচনটো ছেকেণ্ড পাৰ্টটোত তোমালোকে চাবলৈ পাবা আৰু বুজিবলৈ পাবা। আশা কৰিছোঁ তোমালোকে ফাৰ্ষ্ট পাৰ্টটো বুজি পালা আৰু ভাল পালা। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে নতুন নতুন ভিডিঅ'জবিলাকৰ ন'টিফিকেশ্যনবোৰ তোমালোকে পাই থাকা। লাইক কৰিবা আৰু কিবা বুজি নোপোৱা থাকিলে কমেণ্ট কৰিবা। থেংক ইউ।